হ্যালো ফ্রেন্ডস আজি হয়েছে নতুন এটা ভিডিও লই আজ লগত আলোচনা কৰিম থার্টি ফাইভ বাই ফোরটি হাউস প্লেন এখন আপনাদের দেখাম আসাম টাইপ ঘরটার হাউস প্লেন কেনেকৈ প্লেনিং করা হয়েছে কি কী কী হৈছে হয়েছে কামটো কামট করা তাৰ তার ফ্লোর প্লেনটা কোথ বেডরুম প্লেস করা হয়েছে গেস্টরুম কোথ প্লেস করা হয়েছে বারান্দা প্লেস করা হৈছে তো আপনাদের গোটাই দেখলে গম পাব তো বলল ভিডিওটো আরম্ভ করো তো ভিডিওটা আরম্ভ করার আপনার রিকোয়েস্ট যোন যোন মোট চেনেলটো নতুন ভিজিট করেছে প্লিজ চেনেলটো সাবস্ক্রাইব করে আর এর নতুন নতুন ধরনের ভিডিও পাই থাকিব যাওক প্ৰথমতে আপোনালোকৰ যিটো দেখা পাই আছে এইটো হ'ল ঘৰৰ ফ্ৰণ্ট চাইডটো ফ্ৰণ্ট ছাইডত আপোনাৰ দেখিছে গোটেই গ্ৰিল লগোৱা গ্ৰিল লগোৱা প'ৰ্চনটো হ'ল বাৰাণ্ডা প'ৰ্চন আৰু এইটো যিটো দেখিছে ষ্টেপ তিনিটা ষ্টেপ উঠিয়ে আপোনালোকে চিধা বাৰাণ্ডাত উঠিব পাৰিব আৰু চিধা দিয়া এটা কৰিডৰ যিটো ইফালৰ পৰা ইফালে দেখা পাইছে এইটো পাঁচ ফিট কৰিড'ৰ ৰখা হৈছে আৰু দুফালে পোন্ধৰ ফিট পোন্ধৰ ফিটকৈ ৰখা হৈছে ফিফটিন প্লাছ ফিফটিন আৰু ইফালে ৰখা হৈছে মাজত যিটো কৰিড'ৰ দিয়া হৈছে পাঁচ ফিট এইটো আপোনালোকে সোমাই কিনে লেফ্টত বাৰাণ্ডা পালে এইটা হল করিডোর আর রাইটত আছে গেস্ট রুম প্রথমে আপনার গেস্ট দিয়া হয়েছে যাতে ঘরের ভিতৰত কোনো ডিস্টার্ব নহে বাহিৰৰ মানুষ কোনো গেষ্ট গেস্ট যাতে আহিলে যাতে ডিস্টার্ব নহয় সেই কারণে আগফালে গেস্ট প্লেছ প্লেস করা হয়েছে তো গেস্ট রুমের আমার লেট্রিন বাথরুম দিয়া হয়েছে গোটেইকেইটা লেট্ৰিন বাথৰুম ইংলিছ লেট্ৰিন বাথৰুম দিয়া হৈছে যাতে কাৰো অসুবিধা নহয় আজিকালি বহুতো দৰকাৰ হয় সেইকাৰণে ইংলিছ লেট্ৰিন বাথৰুম দিয়া হৈছে আৰু কেনেকুৱা টাইপত লগাব সেইটো মই খুলি ভিতৰত আপোনালোকক মই দেখাই দিছোঁ এইটো যিটো দেখিছে এইটো হ'ল লেট্ৰিন বাথৰুম ইয়াত চাওক ইয়াত যিটো লগোৱা হৈছে এইটো ইংলিছ লগোৱা হৈছে চাওক ইংলিছ লেট্ৰিনৰ দুটা ভাগ থাকে এটা হ'ল পি ট্ৰেপ আৰু এটা হ'ল এছ ট্ৰেপ ইয়াত লগা হৈছে এইটো যিটো লগোৱা হৈছে এইটো হ'ল পি ট্ৰেপ লগা হৈছে আৰু এছ ট্ৰেপ এটা থাকে এনেকৈ বেন কৰি ফ্ল'ৰত যিটো সোমাই যায় এইটো হ'ল এছ ট্ৰেপ এইটো পি ট্ৰেপ চিধা আপোনাৰ চিধা চিধি ৱাল হৈ পাইপটো ওলাই যায় ত' গেষ্ট ৰুমৰ পৰা ওলাই কিনে আপোনালোকে সেইটো কৰিডৰ পালে কৰিডৰৰ লেফ্ট ছাইডত যিটো আছে এইটো হ'ল হল গোটেইকেইটা হল ৰখা হৈছে ড্ৰয়িং কাম হল ইয়াত আপোনালোকে ইচ্ছা কৰিলে ডাইনিং ৰূপ হল ডাইনিং এটা বহাব পাৰিব এইটো একদম এইটো চুকত ডাইনিং এটা বহালে এইটো চাইডত যদি আপোনালোকে ডাইনিং বহাই দিয়ে তো এইটো লগতে কিচেনটো লাগি আছে সেইকাৰণে ইয়াত ডাইনিং বহালে আপোনালোকে বহুত সুবিধা হ'ব তো বহুত ডাঙৰ ৰুম আপোনালোকে চাফিচিয়েণ্টলি এইটো ইউজ কৰিব পাৰিব তো ওলাই কিনে আকৌ ৰাইটত যিটো ৰুম আছে এইটো হ'ল বেডৰুম এইটো চাওক বেডৰুম বহুত চাফিচিয়েণ্ট স্পেচ এইটো ফিফটিন বাই ছিক্সটিন ছাইজৰ আছে বহুত ডাঙৰ ৰুম ইয়াত আপোনালোকে ধুনীয়াকৈ ইউজ কৰিব পাৰিব তো এইটোৰ লগতে চাওক ইয়াত এটা ড'ৰ ফিটিং কৰা হৈছে ড'ৰ দিয়া হৈছে বাহিৰত লেট্ৰিন বাথৰুম কমন ৰখা হৈছে এইটো গোটেইটো এইটো চাব পাৰে লেট্ৰিন বাথৰুম গোটেইটো কমন ৰখা হৈছে চাইজকেইটা বহুত ছাফিচিয়েণ্ট দিয়া হৈছে ডাঙৰ দিয়া হৈছে যাতে ছাফিচিয়েণ্টলি ইউজ কৰিব পাৰে ইয়াতো ইংলিছ লেট্ৰিন লগোৱা হৈছে আপোনালোকে চাব পাৰে এইটোৰ ভিতৰত ধুনীয়াকৈ টাইলছ লগোৱা হৈছে চব পালে টাইলছখিনি আৰু যদি আপোনালোকে ইচ্ছা কৰে বাথৰুমৰ কাৰণে আৰু ওপৰলৈকে উঠাই দিব পাৰে মোটামুটি সাত ফিটলৈকে আপোনালোকে টাইলছটো লগাই দিলে আৰু বহুত ভাল হয় এইটো কম খৰচত অলপ কছকাটিং কৰিবৰ কাৰণে এইটো কৰা হৈছে ইয়াতো চাব পাৰে গোটেইখিনি কাম চলি আছে এতিয়াও কাম শেষ হ'লে গোটেইখিনি ফিনিচিং হ'লে আৰু ধুনীয়া দেখিব ইয়াতো ইংলিশ লেট্রি লগোৱা হৈছে আপোনালোকে ইচ্ছা কৰিলে এটাত ইংলিশ এটাত ইন্ডিয়ান টাইপৰ আপোনালোকে লগাব পাৰিব আপোনালোকে ইচ্ছা অনুযায়ী বনাই টাইলছৰ এই বনায় বহুত ধুনীয়া আৰু ঘৰৰ ঘৰৰ যিটো কালাৰ দেখিছে এইটো এনেকুৱা অলপ লাইট ব্লু লাইট ব্লু টাইপৰ দিয়া হৈছে যাতে ঘৰটো ইমান চকুত নালাগে তো আশা কৰোঁ আপোনালোকে বুজি পাইছে আকৌ মই এবাৰ ফ্ৰণ্টৰ পৰা দেখাই দিছোঁ এইটো যিটো মেইন কৰিডৰ যিটো সোমাই গৈছে এইটো আপোনালোকক দেখা পাব কিচেনটো মই লাষ্ট টাইম দেখা হোৱা নাই সেইখনে মই এইটো গোটেইটো আপোনালোকক দেখাই দিওঁ এইটো চিধা আহি কিনে আপোনালোকে চিধা এই ইফালেতো বেডৰুমটো থাকি গ'ল এইটো পাব লেট্ৰিন বাথৰুম দেখিছে এই ব্লকটো অলৰেডি দেখা পাইছে আৰু ইফালে যিটো থাকিব ইয়াত বেক চাইডতে যিটো বাৰাণ্ডা আছে অ'পেন বাৰাণ্ডা অলপ থাকিব বেক চাইডত আপোনালোকে ইউজ কৰিব পাৰিব আৰু লেফ্ট চাইডত যিটো আছে এইটো হ'ল কিচেন এই কিচে হলটো লাগি আছে সেই কারণে আপনার সাফিসিয়েন্টলি এইট হল আপনাদের ইউজ করবেন ডাইনিং হল হিসাবে কিচেনটা ইমান ডর নয় কিন্তু সাফিসিয়েন্টলি আপনাদের ইউজ করবো সিঙ্গেল ফেমিলির কারণে বহুত ধুনিয়া যদি ভিডিওটা ভাল লাগে প্লিজ লাইক কমেন্টস আর শেয়ার কৰিব থ্যাংক ইউ সো মাছ